অব্যাহত আছে লাওখোৱা অভয়াৰণ্যত বেদখলকাৰী দুৰাত্মক। এই অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে মাত মতাৰ বাবে বন সুৰক্ষা কমিটিক আক্ৰমণ বেদখলকাৰীৰ। উল্লেখ্য যে বন বিভাগৰ একাংশ বিষয়া কৰ্মচাৰীৰ লগত গোপন বুজাবুজি কৰি এটা দুষ্ট চক্ৰই অভয়াৰণ্য বিলখালত মাছ কাছ চৰাই ধৰাৰ অভিযোগ স্থানীয় লোকৰ। সময় থাকোঁতে যদি অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে বন বিভাগে ব্যৱস্থা গ্ৰহণ নকৰে অতি শীঘ্ৰে লাওখোৱা অভয়াৰণ্য লাওলোৱা হোৱাটো নিশ্চিত। ইতিমধ্যে আক্ৰমণকাৰী বেদখলকাৰীৰ বিৰুদ্ধে খুটিৰপাৰ আৰক্ষী পহৰা চকীত এজাহাৰ দাখিল কৰিছে বন সুৰক্ষা কৰ্মীয়ে। অবৈধভাৱে অভয়াৰণ্যৰ ভিতৰত মাছ কাছ চৰাই চিৰিকটি এইবিলাক ধৰি সিহঁতে নিধন কৰি আছে আৰু মই কেইবাবাৰো ইয়াৰ খলনায়ক হ'ল আমাৰ এজন অধিবক্তা জাকিৰ হোসেন ফৰাজী আমাৰ গাঁৱৰ। ই এইবিলাক অবৈধ কাম চলাই আছে। মই দুই তিনিবাৰমান জিলা লিখিতভাৱে জিলা উপায়ুক্তক মই অভিযোগ দিছোঁ আৰু সেইটোৰ কাৰণেই আজি মোৰ লগত একদম উঠি পৰি লাগিছে, যিহেতু প্ৰাণে মাৰাৰ হুমকি দিছে, বহুত ধৰণৰ হুমকি দিছে, হুমকি জাকিৰ হোসেন ফৰাজীৰ মানুহে সিও দি আছে, থানাত এজাহাৰ কৰা আছে, মই কৰিছোঁ, আগতো কৰিছোঁ আৰু আমাৰ মানুহৰ গাত সিহঁতে আঘাতো কৰিছে, মই এজাহাৰ দি আছোঁ, মাৰপিটো হৈছে। কিন্তু এতিয়া সিহঁতে অবৈধভাৱে অভয়াৰণ্য মাটিত মাছ ধৰি খাই আছে আৰু বিভিন্ন অভিযোগবিলাক আমাৰ ওপৰত ঢালি। জুৰিয়াৰ পৰা ফজলুল হক ৰিপৰ্ট, AWN 24 নিউজ। সকলো ধৰণৰ নিত্য ব্যৱহাৰ্য ইলেক্ট্ৰনিক সামগ্ৰীৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান হ'ল তামান্না ইলেক্ট্ৰনিক্স এণ্ড হাৰ্ডৱেৰ। শাৰদীয় দুৰ্গা পূজা উপলক্ষে আমি গ্ৰাহকলৈ আগবঢ়াইছোঁ বিশেষ ৰেহাই। আমাৰ ঠিকনা হ'ল তামান্না ইলেক্ট্ৰনিক্স এণ্ড হাৰ্ডৱেৰ, PHCG পথ, দেৰগাঁও। ষ্টেট বেংক অৱ ইণ্ডিয়াৰ বজাৰ শাখাৰ কাষতে আছে এই প্ৰতিষ্ঠানখন। গতিকে পলম নকৰি ক্ৰয় কৰকহি আপোনাৰ প্ৰয়োজনীয় ইলেক্ট্ৰনিক্স সামগ্ৰী।